ত' সেই গাইছোঁ ৱেলকাম টু মাইটিউব চেনেল এন টি চে জব আম তো গাইছ আপোনালোকে থামনেল টাইটেল দেখি নিশ্চয় গম পাইছে যদি আপোনালোকে ধৰক গভমেণ্ট আই টি আই কলেজ হওক বা প্ৰাইভেট আই টি আই কলেজত যদি আপোনালোকে যদি পঢ়িব খোজে আই টি আই যদি পঢ়িম পঢ়িম বুলি যদি ভাবি আছে আপোনালোকেতো জানিব লাগিব যে ফি কিমান মানে টকা কিমান লাগে আই টি আই পঢ়িব খুজিলে আপোনালোকে টকা কিমানখিনি খৰচ হ'ব তো সকলোবোৰ এইটো ভিডিঅ'ত জনাই আছোঁ গতিকে ভিডিঅ'টো একদম একেলগে চাব ফিজ ষ্ট্ৰাকচাৰখিনি মই আপোনালোকক দেখুৱাই দিছোঁ আই টি আই মানে কি কিমানখিনি পইচা লাগে কিমানখিনি টকা লাগে কিমানখিনি ফিজ লাগে ত' গতিকে ভিডিঅ'টো একদম একেলগে চাব চোৱা চ' গোটেইখিনি গম পাব আণ্ডাৰ আই এম চিত কিমান কিমান টকা লাগে গভমেণ্ট আই টি আই কলেজত পঢ়িব লাগিলে কিমান টকা লাগে এডমিশ্যন ল'ব যাওঁতে বা প্ৰাইভেট আই টি আই কলেজত পঢ়াওঁতে কিমানখিনি টকা লাগে গোটেইখিনি গোটেইখিনি ইউটিউবত জনাইছোঁ গতিকে ভিডিঅ'টো একদম শেষলৈকে চাব চোৱা চব গোটেইখিনি গম পাব আৰু এইটো ভিডিঅ'ত আপোনালোকে যিমানখিনি পাৰে সিমানখিনি শ্বেয়াৰ কৰি দিব যাতে সকলোৱে যাতে গম পাইছে গভমেণ্ট আই টি আই কলে মানে আই টি আই পঢ়িবলৈ কিমানখিনি টকা লাগে কিমানখিনি পইচা লাগে গোটেইখিনি গম পাব আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব চোৱা চব গোটেইখিনি গম পাব আৰু যদি চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অলপ প্ৰেছ কৰি দিব তেতিয়াহে আপোনালোকে নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু যদি ইনষ্টাগ্ৰাম যদি ফ'ল' কৰা নাই এতিয়ালৈকে আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব ইয়াতো আহি আছে আৰু কমেণ্টত লিংক দিয়া আছে আৰু হোৱাটছআপ গ্ৰুপত যদি জইন হোৱা নাই আপোনালোকে জইন হৈ ল'ব তাত মানে আপোনালোকে কিবা সুধিব লগা থাকে আপোনালোকে তাতো মানে কুৱেশ্যন দিব পাৰে আৰু ইনষ্টাগ্ৰামত আপোনালোকে সুধিব পাৰে কমেণ্টত একেলগে লিংক দিয়া আছে ফাৰ্ষ্ট কমেণ্টত আপোনালোকে লিংকবোৰ পাই যাব তো গতিকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকোঁ চাৰিছোঁ গোটেইখিনি গম পাব মই আপোনালোকৰ ফিজ ষ্ট্ৰাকচাৰখিনি আপোনালোকক দেখুৱাই দি আছোঁ গোটেইখিনি আপোনালোকক দেখুৱাই দি আছোঁ গভমেণ্ট আই টি আই কলেজত বা আণ্ডাৰ আই এম চি বা প্ৰভেট আই টি আলেজত কিমানখিনি ফিজ লাগে আপোনালোকে ভিডিঅ'টো সেইবিলাক চাই থাকক ত' কাইছ আপোনালোকে যদি গভমেণ্ট আই টাইত যদি পঢ়িব খোজে মানে গভমেণ্ট আই টাই যদি আই টি আই কলেজত যদি আপোনালোকে চিট পায় চিট পোৱাৰ পিছত আপোনালোকৰ ইয়াত মানে কি গোটেইখিনি দিয়া আছে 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 এই চব ডিটেইলছখিনি গোটেইখিনি দিয়া আছে ইয়াত মানে কি ভাগ ভাগ কৰি দিয়া আছে কিন্তু মই এইখিনি আপোনালোকে কাউণ্ট কৰি ল'লে তেতিয়া আপোনালোকে গম পাব ত' চাওক ক'ত কিমান টকা লাগে সেইখিনি আপোনালোকক মই দেখুৱাই দিছোঁ তো চাওক ইয়াত মানে কি এডমিশ্যন ফিজটো আছাম আই টাই এডমিশ্যন ফিজ ইয়াত গোটেইখিনি দিয়া আছে ত' কেটেগৰী ৱাইজ দিয়া আছে আৰু এপ্লিকেশ্যন ফিজটো দিয়া আছে ত' টিউশ্যন ফিজটো আপোনালোকৰ ছশ টকা লয় তাৰমানে সেইটো ওৱান ইয়াৰৰ হয় এইখিনি যিমানখিনি দিয়া আছে এইখিনি হ'ল কেৱল ওৱান ইয়াৰ কাৰণে হয় তাৰপিছত কেচ অন মানি এইটো ৰিফাণ্ডেবল আছে যে এইটো দুশ পঞ্চাছ টকা ৰেজিষ্ট্ৰেশ্যন ফিজটো হ'ল পঁচিছ টকা মেডিকেল একজামিনেশ্যন ফিজটো হ'ল পঁচিছ টকা ট্ৰেইনিং ইউনিয়ন ফিজটো হ'ল তিনিশ পঞ্চাছ টকা মানে ট'টেল আপোনালোকে যদি কাউণ্ট কৰে মিনিমাম বাৰশ পঞ্চাছ টকা মান হৈ যাব সেইটো হ'ল ওৱান ইয়াৰৰ ক'ৰ্ছত মানে যদি আপোনালোকে যদি ওৱান ইয়াৰৰ ক'ৰ্চত বা এবছৰৰ ক'ৰ্চত যদি আপোনালোকে ছিট পায় তেতিয়া মানে কি আপোনালোকে বাৰশ পঞ্চাছ টকা মান বাৰশ পঞ্চাছ টকা দিলে হৈ যাব আপোনালোকে বাৰশ পঞ্চাছ বা তেৰশ টকাত আপোনালোকে মানে কি এবছৰ পঢ়িব পাৰিব আৰু যদি টু ইয়াৰ্চৰ ক'ৰ্চ হয় তেতিয়া আপোনালোকে হ'ব তেতিয়া মানে কি ধৰক আপোনালোকৰ দুই হাজাৰ বা পঁচিছশ বা তিনি হাজাৰ টকা এইখিনিৰ ভিতৰত আপোনালোকৰ হৈ যাব মানে এইটো হ'ল তোমাৰ গভমেণ্ট আপোনালোকৰ গভমেণ্ট আই টি আই কলেজৰ ভিতৰত আপোনালোকৰ গভৰ্ণমেণ্ট আই টি আই কলেজত যদি আপোনালোকে পঢ়িব গৈছে তেতিয়া আপোনালোকৰ মানে কি টু ইয়াৰ্চৰ ক'ৰ্চত হ'লে তেতিয়া আপোনালোকে ধৰক দুহেজাৰৰ পৰা পঁচিশ টকাত হৈ যাব আৰু যদি ওৱান ইয়াৰ কৰ্চত হয় তেতিয়া আপোনালোকে চাৰে বাৰশ পৰা তেৰশ টকাত আপোনালোকৰ হৈ যাব এতিয়া মই আপোনালোকক জনাই আছোঁ যে মানে আই আণ্ডাৰ আই এম চিত মানে কি ফিজ কিমান আৰু প্ৰাইভেট আই টি আই কলেজত ফিজটো কিমান আপোনালোকক মই জনাই আছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক তই কৈছে আপোনালোকে যদি আণ্ডাৰ আই এম চিত যদি চিট পায় মানে আপোনালোকে গভমেণ্ট আই টি আই কলেজত মানে কি ডাইৰেক্ট যিটো গভমেণ্ট আই টাই কলেজত আছে সেই গভমেণ্ট আই টি কলেজত যদি চিট নাপায় যদি আণ্ডাৰ আই এম চিত যদি চিট পায় আণ্ডাৰ আই এম চিত চিট পালে আপোনালোকে যদি নন ইঞ্জিনিয়াৰিং ট্ৰেডত যদি চিট পায় তেতিয়া ওৱান ইয়াৰছৰ ক'ৰ্চ হ'লে তেতিয়া আপোনালোকে পোন্ধৰ হাজাৰ টকামান লাগিব পোন্ধৰ হাজাৰ টকাৰ পৰা আপোনালোকে চাৰে পোন্ধৰ হাজাৰ টকা লাগিব যদি ওৱান ইয়াৰৰ কোৰ্চ হয় মই কেৱল নন ইঞ্জিনিয়াৰিং ট্ৰেডৰ কথাহে কৈ আছোঁ যদি নন ইঞ্জিনিয়াৰিং ট্ৰেডত যদি চিট পায় তেতিয়া আপোনালোকে চাৰে পোন্ধৰ হাজাৰ বা পোন্ধৰ হাজাৰ টকা ওৱান ইয়াৰৰ ক'ৰ্ছত হ'ব আৰু যদি টু ইয়াৰ্চৰ কোৰ্চ হয় তেতিয়া ত্ৰিছ হাজাৰ টকাত হৈ যাব যদি আণ্ডাৰ আই এম চিত যদি ছিট পায় আৰু যদি ইঞ্জিনিয়াৰিং ট্ৰেডত যদি চিট পায় আপোনালোকে ইঞ্জিনিয়াৰিং ট্ৰেডত যদি চিট পায় তেতিয়া আপোনালোকে এবছৰত চাৰে ষোল্ল হাজাৰ টকা লাগিব আৰু টু ইয়াৰ্চৰ কোৰ্চ হ'লে তেতিয়া তেত্ৰিছ হাজাৰ টকা লাগিব আৰু এইখিনি কথা মনত ৰাখিব যে আণ্ডাৰ আই এম চিত হ'লে এই ইমানখিনি টকা লাগিব তেৰ হাজাৰ টকা লাগিব যদি নন ইঞ্জিনিয়াৰী ট্ৰেড হয় তেতিয়া আৰু যদি আণ্ডাৰ আই এম চিত যদি ইঞ্জিনিয়াৰিং ট্ৰেড হয় তেতিয়া আপোনালোকে চাৰে ষোল্ল হাজাৰ টকা লাগিব সেইটো হ'ল ওৱান ইয়াৰচ' কৰ্চৰ আৰু যদি টু ইয়াৰ্চ কৰ্চত হয় তেতিয়া তেত্ৰিছ হাজাৰ টকা আৰু এইফালে ত্ৰিছ হাজাৰ টকা সেইখিনি গম পালে আণ্ডাৰ এম চিত কিমান টকা লাগে এতিয়া আহিল যে আমাৰ প্ৰাইভেট আই টি আই কলেজত ত' চাওক প্ৰাইভেট আই টি আই আই টি আই কলেজত যদি আপোনালোকে চিট ধৰক প্ৰাইভেট আই টি আই কলেজত যদি আপোনালোকে এডমিশ্যন ল'ব খোজে তেতিয়া সেইখন প্ৰাইভেট আই টি আই কলেজখন এইখন এখন হ'ল ব্যক্তিগত আই টি আই কলেজ এতিয়া মানে কি আগতে তেনেকুৱা নাছিলে এতিয়া মানে কি যিহেতু এড কৰি দিছে প্ৰাইভেট আই টি আই কলেজ গভমেণ্ট আই টি আই কলেজৰ লগতে এড কৰিছে তো কিছুমান আই টি আই কলেজত প্ৰাইভেট আই টি আলেজত মানে কি গভমেণ্ট আই টি আই কলেজত যিমানখিনি লয় হয়তো তাৰ সেইখিনি আশে পাশে ল'ব কিন্তু হয়তো অলপ বেছি ল'ব তো এতিয়া কিমানখিনি বেছি লয় সেইটো হয় নাজানো কিন্তু মানে কি সেইটো সেইখন মানে কি প্ৰাইভেট আই টি আই কলেজত মানে কি সেই প্ৰাইভেট আই টি আই কলেজতহে ল'ব মানে প্ৰাইভেট আই টি আলেজখনে নিজে ল'ব মানে ধৰক কিছুমান আই টি আই কলেজত হয়তো পোন্ধৰ হাজাৰ টকা ল'ব পাৰে কিছুমান আই টি আই কলেজতো পাঁচ হাজাৰ টকাও ল'ব পাৰে হয়তো কিছুমান আই টি আলেজত মান্থলি নলব পাৰে কিছুমান আই টি আই টি আলেজত হয়তো মান্থলি ল'বও পাৰে ত' তেনেকুৱা কথা প্ৰাইভেট আই টি আই কলেজখনতো সকলোৱেতো জানে যে ব্যক্তিগত এখন আই টি আই কলেজ তো তেনেকুৱা কথা এতিয়া মানে কি গম পালে যে প্ৰাইভেট আই টি আই কলেজত ল'বলৈ কিমানখিনি টকা লাগে যে প্ৰাইভেট আই টি আলে কলেজত যদি ল'ব খোজে তেতিয়া মানে কি পইচাটো বহুতখিনি লাগিব যদি গভমেণ্ট আই টি আই কলেজত পায় তেতিয়া মানে কি কোনো ধৰণৰ টেনচন নাই কম পইচাটো হৈ যাব আণ্ডাৰ আইম চিট পালে মইতো ক'লোঁ তেত্ৰিছ হাজাৰ টকা বা টকা বা চাৰে ষোল্ল হাজাৰ টকাত হৈ যাব তেনেকুৱা কথা এতিয়া প্ৰাইভেট আই টি আই কলেজৰ কথাটো ক'লোঁ যে কিমানখিনি টকা লাগে যে কিছুমান আই টি আলেজত হয়তো বিশ হাজাৰ টকা পোন্ধৰ টকা পোন্ধৰ হাজাৰ টকা লাগিব পাৰে আৰু কিছুমান আইতীয়া কলেজত হয়তো মানে কি কম পইচাটো হৈ যাব পাৰে তেনেকুৱা কথা হয়তো কিছুমান আইতীয়া কলেজত বহুত বেছি পইচা লাগি যাব পাৰে প্ৰাইভেট আইতীয়া কলেজতো ফিজ ষ্ট্ৰাকচাৰখিনি মই কৈ দিলোঁ আপোনালোকৰ আৰু কিবা যদি আপোনালোকে জানিব লগা থাকে আপোনালোকে কমেণ্ট কৰি জনাব আপু আপোনালোকৰ কমেণ্টত মই জনাই দিম আৰু ইনষ্টাগ্ৰামত আপোনালোকে সুধি ল'ব আৰু কমেণ্টটো আৰু মানে হোৱাটছআপ গ্ৰুপত আপোনালোকে ধুনীয়াকৈ সুধি ল'ব তো এইখিনি আছিল আপোনালোকে নেক্সট ভিডিঅ' লৈ আপোনালোকে ৱেইট কৰক ত' এতিয়া আজিলৈ এইখিনি পাই বাই